নিশ্চয় বসা ভৰলুৱা গাঁৱত আজি এঘাৰগৰাকী মৃতকৰ আদ্য শ্ৰাদ্ধ ইতিমধ্যে মন্ত্ৰী অতুল বৰা সেই স্থানত আহি উপস্থিত হৈছে। আজি ভোগালীৰ আনন্দ উৎসৱ নাই, আজি আছে মৰিশালীৰ নিস্তব্ধতা। আজি বসা ভৰলুৱাৰ এই পথাৰখনত আদ্য শ্ৰাদ্ধৰ প্ৰস্তুতি। বিগত বৰ্ষসমূহত এই পথাৰখনতে হয়তো মেজিৰ যা যোগাৰ চলে, ভেলাঘৰৰ যা যোগাৰ চলে, ভোগালীৰ আনন্দ উৎসৱ চলে। আজি কিন্তু এই পথাৰখনত আদ্য শ্ৰাদ্ধহে চলিছে। এঘাৰগৰাকী মৃতকৰ প্ৰতিচ্ছবিত ইতিমধ্যে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে ৰাজ্যৰ কৃষিমন্ত্ৰী অতুল বৰাই। আমি পৰিৱেশযোগে NKTV-ৰ দৰ্শকসকলক এই মুহূৰ্তত দেখুৱাই যাবলৈ যত্ন কৰিছোঁ। আৰু আমি কৈ আহিছোঁ যে মাঘৰ উৎসাহ আনন্দ এইবাৰ নাই বসা ভৰলুৱাত। এইবাৰ এঘাৰগৰাকী মৃতকৰ আদ্য শ্ৰাদ্ধ হৈছে। এঘাৰগৰাকী মৃতকৰ আত্মাৰ সদগতিৰ অৰ্থে ৰাজহুৱা এই আদ্য শ্ৰাদ্ধৰ আয়োজন কৰা হৈছে ৰাইজৰ জৰিয়তে। আজি এই স্থানত উপস্থিত হৈছে সেই মন্ত্ৰীগৰাকী আৰু বিভিন্ন ৰাইজ দল সংগঠনৰ উপস্থিতিৰ সমান্তৰালকৈ মন্ত্ৰীগৰাকীয়ে আজি পুৱাৰ ভাগতে এনেধৰণে প্ৰতিগৰাকী মৃতকৰ প্ৰতিচ্ছবিত পুষ্পাঞ্জলি অৰ্পণেৰে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা পৰিলক্ষিত হৈছে। আৰু এয়া বসা ভৰলুৱাৰ আজিৰ দৃশ্যাংশ। ৰাজ্যৰ চৌদিশে যি সময়ত প্ৰকৃততে মাঘৰ আনন্দ উৎসৱ চলিছে, মাঘৰ প্ৰস্তুতি ইতিমধ্যে সম্পন্ন হৈছে, উৰুকাৰ বাবে সকলো সাজু হৈছে, বসা ভৰলুৱাত কিন্তু মাঘ নাই, উৰুকা নাই, মেজি নাই, ভেলাঘৰ নাই। আছে এখন বগা ৰভা আৰু সেই ৰভাৰ তলত এঘাৰগৰাকী মৃতকৰ আদ্য শ্ৰাদ্ধ। সমূহ ৰাইজে সহযোগিতা আগবঢ়াইছে এই আদ্য শ্ৰাদ্ধ ভাগিত আৰু সকলোৱে সহযোগিতা কৰিছে। আৰু ইতিমধ্যে যিহেতু সকলোখিনি প্ৰস্তুতি সম্পন্ন হোৱাৰ পাছত আজি আদ্য শ্ৰাদ্ধ আনুষ্ঠানিকভাৱে আয়োজন কৰিবলৈ চেষ্টা কৰা হৈছে। মই কথা পাতিম মন্ত্ৰীগৰাকী ইতিমধ্যে যিহেতু স্থানত উপস্থিত হৈছেহি আৰু তেখেতে ইতিমধ্যে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে। আমি যদি সম্ভৱ হয় তেখেতৰ সৈতে কথা পাতিবলৈ এই মুহূৰ্তত যত্ন কৰিম। আৰু NKTV-ৰ দৰ্শকসকলক আমি প্ৰথম দিনাখনৰ পৰা দৃশ্যাংশসমূহ দেখুৱাই আহিছোঁ, কেনে এটা পৰিৱেশ, কেনে এটা পৰিস্থিতি। দেৰগাঁৱৰ সেই বালিজানৰ পাছতেই বসা ভৰলুৱা গাঁৱত সৃষ্টি হৈছিল। আমি সমূহ পৰিৱেশ NKTV-ৰ দৰ্শকক দেখুৱাই যাবলৈ এই মুহূৰ্তত যত্ন কৰিছিলোঁ। মন্ত্ৰীগৰাকীৰ সৈতে পোনে পোনে কথা পাতিব মাঘ বিহুৰ কাৰণে ব্যস্ত হৈ পৰিছে। তেনে সময়ত 11জন ব্যক্তিৰ আজি ৰাজহুৱা আদ্য শ্ৰাদ্ধ বসা ভৰলুৱাত অনুষ্ঠিত হৈছে। অতি দুখৰ, অতি মৰ্মান্তিক, হয় অতি দুখৰ কথা যে যিটো সময়ত সমগ্ৰ ৰাজ্যই মাঘ বিহুৰ বাবে প্ৰস্তুতি চলাইছে, যিহেতু কালিলৈ উৰুকা, আজি বসা ভৰলুৱা গাঁৱত মৰিশালীৰ নিস্তব্ধতা, সকলো ৰাইজ মিলি ইয়াত ৰাজহুৱাভাৱে আজি শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন কৰিছে, নাম প্ৰসংগও আছে, মৃতকৰ আত্মাৰ সদগতিৰ বাবে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। আৰু পৰিয়ালক ক'বলৈতো কোনো ভাষাই নাই, পৰিয়াললৈ গভীৰ সমবেদনা জনাইছোঁ। আৰু 6জন ব্যক্তি ইতিমধ্যে চিকিৎসাধীন হৈ আছে। চিকিৎসাধীন হৈ থকা আটাইৰে আশু আৰোগ্য কামনা কৰিছোঁ। হয়, ধন্যবাদ জনাইছোঁ। এয়া মন্ত্ৰীগৰাকী ইতিমধ্যে উল্লেখ কৰিছে যে যি সময়ত ৰাজ্যৰ চৌদিশে ভোগালীৰ প্ৰস্তুতি চলিছে, উৎসৱ আনন্দ চলিছে, উল্লাস চলিছে, সেই সময়কণতে বসা ভৰলুৱা গাঁৱত মৰিশালীৰ নিস্তব্ধতা, বাট পথসমূহ নিজান, পথাৰখন উকা, প্ৰতিটো চৌপাশ নিজান, নিতাল, নিস্তব্ধ। আৰু এই এঘাৰগৰাকী মৃতকৰ আত্মাৰ সদগতিৰ অৰ্থে ৰাইজৰ জৰিয়তে ৰাজহুৱা আদ্য শ্ৰাদ্ধৰ যিহেতু আয়োজন কৰা হৈছে, আমি সেই দৃশ্যাংশও NKTV-ৰ দৰ্শকসকলক এই মুহূৰ্তত দেখুৱাই যাবলৈ যত্ন কৰিছোঁ। আৰু দেখুৱাইছোঁ, এয়া হৈছে গোলাঘাটৰ বসা ভৰলুৱা গাঁও। আধ্যাত্মিক বিধি অনুসৰি যিহেতু আজি আদ্য শ্ৰাদ্ধভাগী আয়োজন কৰা হৈছে, সমূহ দল সংগঠন ৰাইজ এই স্থানত আহি উপস্থিত হৈছে। মৃত শুভংকৰৰ সহপাঠী সতীৰ্থসকল আহিছে, বিদ্যালয়ৰ সতীৰ্থসকল আহিছে, কণমানি মৃত প্ৰিন্সিপিয়াৰ সতীৰ্থসকল আহিছে, প্ৰতিগৰাকী মৃতকৰ পৰিয়ালবৰ্গ এই স্থানত উপস্থিত আছে। আৰু আদ্য শ্ৰাদ্ধৰ সময়ছোৱাত তেখেতসকলে এনেধৰণে আয়োজন কৰিছে। মই কৃষক মুক্তিৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক বিদ্যুৎ শইকীয়া আছে। আজি 11টা দিন, আজি আদ্য শ্ৰাদ্ধ কি কওক? হয়, আমি এই 12গৰাকী ব্যক্তিৰ আত্মাৰ সদগতি কামনা কৰিছোঁ। আৰু আচলতে আজি অতি এটা শোকাকুল পৰিৱেশ, গতিকে প্ৰতিগৰাকী ব্যক্তিৰ আত্মাই সদগতি লাভ কৰক আৰু পৰিয়ালসমূহক এই দুখ সহিব পৰাকৈ আচলতে শক্তি দিয়ক। আৰু সকলোৱে প্ৰাৰ্থনা কৰক যাতে একেটা পৰিয়ালৰ 2-3জনকৈ ব্যক্তি তেওঁলোকৰ ঢুকাই গৈছে, গতিকে এই সময়খিনিত তেওঁলোকে যাতে নিজকে চম্ভালিব পাৰে আৰু
এইখিনিতে চৰকাৰী প্ৰতিনিধিসকলো আছে, আমি তেখেতলোকলৈ অনুৰোধ জনাম যে পৰিয়ালসমূহক অন্তত পক্ষে এতিয়া যিবিলাক পৰিয়ালৰ একমাত্ৰ উপাৰ্জনকাৰী ব্যক্তিসকলো মৃত্যুমুখত পৰিছে তেওঁলোকক যাতে চৰকাৰীভাৱে এটা সংস্থাপনৰ প্ৰতিটো পৰিয়ালত চৰকাৰী চাকৰি প্ৰদানৰ ব্যৱস্থা কৰে আৰু লগতে যাতে এককালীন ক্ষতিপূৰণ অন্তত পক্ষে প্ৰতিটো পৰিয়ালক 1 কোটি টকাকৈ এককালীন ক্ষতিপূৰণ প্ৰদান কৰে। তাৰ কাৰণে আমাৰ গোলাঘাট জিলাৰ পৰা প্ৰতিনিধিত্ব কৰা অতুল বৰা ডাঙৰীয়া আৰু অজন্তা নেওগ ডাঙৰীয়ানীয়ে বিশেষ পদক্ষেপ ল'বৰ কাৰণে আমি তেখেতলোকক অনুৰোধ জনাইছোঁ। আৰু যিসকল দোষী যাৰ ভুলৰ কাৰণে ঘটনা সংঘটিত হ'ল, কয়লা মাফিয়াৰ হওক বা পথ নিৰ্মাণকাৰী সংস্থাৰ বিষয়ববীয়াই হওক, তেওঁলোকে আচলতে যি পৰ্যন্ত শাস্তি নাপাব সেই পৰ্যন্ত আমি ভাবোঁ যে এই মৃত ব্যক্তিগৰাকীৰ আত্মাই কেতিয়াও সদগতি নাপাব। গতিকে আমি গোচৰ ৰুজু কৰিছোঁ দেৰগাঁও থানাত কৃষক মুক্তি সংগ্ৰামীৰ তৰফৰ পৰা। এতিয়া আমি আশা কৰিম পুলিচে, গৃহ বিভাগ, অসম চৰকাৰে এই গোচৰৰ ভিত্তিত দোষী ব্যক্তিসকলক চিনাক্ত কৰিব আৰু শাস্তি প্ৰদান কৰিব আৰু লগতে পৰিয়ালসমূহক চৰকাৰে ক্ষতিপূৰণ আৰু চাকৰিৰ ব্যৱস্থা কৰিব। ধন্যবাদ জনাইছোঁ। আমি আগুৱাই যাম আৰু পৰিয়ালবৰ্গ যিহেতু উপস্থিত আছে তেখেতসকলৰ সৈতেও কিছু এই মুহূৰ্তত কথা পাতিবলৈ যত্ন কৰিম। প্ৰতিগৰাকী মৃতকৰ পৰিয়ালবৰ্গ স্থানত উপস্থিত আছে। প্ৰতিগৰাকীয়ে ইয়াত আহি আৱেগিক হৈ পৰিছে। আমি পৰিৱেশ দেখুৱাই যাবলৈ যত্ন কৰিছোঁ আপোনালোকক আৰু মৃতকৰ আত্মাৰ সদগতিৰ অৰ্থে ৰাজহুৱা আদ্য শ্ৰাদ্ধৰ আয়োজন। যিগৰাকী বাছ চালক মৃদুল বৰা, তেখেতৰ পত্নী এই স্থানত উপস্থিত আছে, তেওঁৰ কণমানি সন্তান এই স্থানত উপস্থিত আছে আৰু এই যি শোকাকল পৰিৱেশ আমি দেখুৱাই যাবলৈ যত্ন কৰিছোঁ। কেৱল কান্দোনৰ ৰোল আৰু কেৱল মাত্ৰ নিজান নিস্তব্ধ এটা পৰিৱেশ আৰু এই পৰিৱেশৰ মাজত আজি বছা ভৰলত আদ্য শ্ৰাদ্ধৰ আয়োজন কৰা হৈছে। প্ৰয়াত মৃদুল বৰাৰ পত্নী, তেওঁ কণমানি, প্ৰতিগৰাকী মৃতৰ পৰিয়ালবৰ্গ সকলোৱে মুহূৰ্তত আৱেগিক হৈ পৰিছে। এই আদ্য শ্ৰাদ্ধৰ এই শ্ৰদ্ধাঞ্জলিস্থলীত এক বুজাব নোৱাৰা পৰিস্থিতি আৰু এক কান্দোনৰ ৰোল এই মুহূৰ্তত চৌদিশে উঠিছে। আজি এই ভোগালীৰ সময়ছোৱাত এনেধৰণৰ এটা পৰিৱেশৰ মাজত আজি আদ্য শ্ৰাদ্ধৰ আয়োজন হৈছে। বচা ভৰলোৱাৰ প্ৰতিখন
চুবুৰী, প্ৰতিটো চৌপাশ, বাট পথ, পথাৰ আজি উকা, নিজান, নিস্তব্ধ।